দেখিছেনে এই বস্তু কেচিন কৰি দিয়েছে, মানে কি কম আৰু। ৱেলকাম বেক টু মাই দিব্যজ্যোতিষ ব্লগ। চ' সকলোকে গুড মৰ্ণিং। আজি মানে বহুত মানে বহুত দিন পিছতে এটা নতুন ভিডিঅ' আৰম্ভ কৰিলোঁ। মানে কিছুমান প্ৰব্লেম হৈ আছে, মানে মোৰো মানে কিছুমান প্ৰব্লেম হৈছে, সেইকাৰণে মানে ভিডিঅ' বনাব পৰা নাই। মানে প্ৰব্লেম মানে ডাঙৰে অলপ হৈছিলে, মানে এক্সিডেণ্ট টাইপ সৰুকৈ, কিন্তু মানে সেই আৰু ভিডিঅ' কাৰণে বনাব পৰা নাই। আজি মানে ভিডিঅ' এটা বনাব কাৰণে চেষ্টা কৰোঁ, আশা কৰোঁ আপোনালোকে চাই ভাল পাব। চ' বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকে চাই থাকক মজা কৰি। এতিয়া যাবৰ কাৰণে ওলাইছোঁ, মোৰ মানে ভৰিখন কাটিছিলে। চ' ভৰিখন কটাৰ কাৰণে মানে আজি 20 ডেজ হ'ল, 20 ডেজ হ'ল, ভালেই হোৱা নাই মানে। চ' তাৰ কাৰণে মানে ড্ৰেছিং কৰি আছোঁ, মানে 3 দিন মূৰে মূৰে ড্ৰেছিং কৰি আছোঁ, মানে এতিয়া মেডিকেলত যাওঁ, এতিয়া ড্ৰেছিং কৰি আহোঁ। মানে এইকেইদিনটো মানে খোজকাঢ়িব পৰা নাছিলোঁ, আজি অলপমান মানে খোজকাঢ়িব পাৰিছোঁ আৰু, সেইকাৰণে মানে আজি কাৰখনে লৈ যাওঁ আৰু ড্ৰেছিংটো কৰি আহোঁ। আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো একদম মজাকৈ চাই থাকক, এনজয়। ভৰিখন যে কটা বুলি ক'লে এয়া যোগাৰ চাওক না, ইটা এটা লৈছোঁ, ইটাটো দিয়ে, তাৰ ওপৰত ভৰিখন থৈ কিনে মানে ৰেষ্টটো জাষ্ট লাহে লাহে যাম, ইমান স্পীড নাযাওঁ, লাহে লাহে ৰেষ্টটো কিবাকৈ জাষ্ট প্ৰেছ কৰিব পাৰিলে হয়, মানে পৰা ইটাটো দি লৈছোঁ যাতে মানে একো বেছি মুভমেণ্ট নহয়। চ' দেখিছেনে নাই, আপোনালোকক দেখাই আছোঁ মানে কেনেকৈ কাটিছিলে, আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাই থাকক। মানে গ্লাছখন মুচি দিব ক'লোঁ, মানে এই ভিতৰৰ ৱাইপাৰৰ পানীটো মানে শেষ হৈছে, ছাৰ্ভিচিঙো কৰা নাই, মানে ছাৰ্ভিচিং কৰিলে ভৰাম, সেইকাৰণে গ্লাছটো ধুনীয়াকৈ চাফা কৰি দিলে। আৰু বৰষুণ দেখিছেনে নাই, কালি সৰস্বতী পূজা আৰু আজি বৰষুণ, মানে মজা লাগিছে, মইতো নাজানো দিয়কচোন, মানে বৰষুণ দিয়ে ভাল লাগিছে আৰু, ঠাণ্ডা ঠাণ্ডা কম্বলত ধুনীয়াকৈ সোমাই থাকোঁ, মজা একদম। চ' আমি ওলাই গ'লোঁ একদম, মানে এতিয়া গৈ আছোঁ আৰু মানে মেডিকেললৈকে, লাহে লাহে যাওঁ আৰু, মানে ইমান স্পীডতো যাব নোৱাৰোঁ, ধৰক ভৰিখনতো মানে দুখ পাইছোঁ, কাটিছে মানে এংকলত কাটিছে ন, মানে বেছি লৰচল হ'লে মানে এংকলটো খুলি যায়, সেইকাৰণে লাহে লাহে আৰু মানে একদম মানে শ্ল' আৰু লাহে লাহে যাওঁ, ধুনীয়াকৈ মেডিকেললৈকে চাই থাকক, মজা কৰি এনজয় কৰক। মানে এনেকুৱা ঠাণ্ডা পৰিলে মানে কি ক'ম, ইমান ঠাণ্ডা মানে কম্বলৰ পৰা মানে ওলাবাটো নোৱাৰি, আৰু গা চাটো মানে ধোৱা পাহৰিছোঁ চাগে, মানে কি ক'ম আৰু, গা ধোৱাই নাই দিয়ক, পাহৰিছোঁ গা ধোৱাটো, তাৰ ঠাণ্ডা না যি, মানে কিবা এটা মনটো ভাল লাগিছে, মানে আজি টোটেল 20-21 দিন মানে হ'ল, ইমান দিন পিছত মানে আজি গাড়ীখন লৈ ওলালোঁ বাহিৰত, মানে ঘৰতো তেনেকৈ থকা নাযায়, ধৰক দিনটো বাহিৰতে থকা যায়, ৰাতি ধৰক 8টাত ঘৰ পাওঁ, এতিয়া মানে 24 আৱাৰ্চ ঘৰতে, মানে এই 21 দিনত ঘৰতে আছিলোঁ, আজি বহুত দিন পিছত ওলালোঁ, মানে কিবা এটা ভাল লাগিছে আৰু, মানে ওলাই আহি কেনে কি ধুনীয়া ফ্ৰেছ ফ্ৰেছ লাগিছে আৰু, সেয়াই আৰু, মানে কি ক'ম, ভৰিখনো কাটিলে বেয়াকৈ, তাকে তাৰ কাৰণে আৰু মানে প্ৰব্লেম আৰু, মানে ওলাবই পৰা নাই, ভিডিঅ' বনাব পৰা নাই, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাব আৰু, মানে আজি কিবা হয়, ভালে হয় না বেয়াই হয়, বনাইছোঁ আৰু কিবা এটা। সৰস্বতী পূজাৰ প্ৰিপেৰেশ্যন মানে সকলোৰে মানে বৰবাদ হৈ গ'ল, ইমান মানে বতৰটো বেয়া, কালি বা আৰু কি হয়, কালিও চাগে বতৰটো বেয়াই হ'ব, ক'তনো ভাল হ'ব, মানে ধৰক কালিও বেয়াই হ'ব চাগে বতৰটো, মানে নিউজতচোন দিছে কালি কিবা বোলে শিলা বৃষ্টি হ'ব 4 তাৰিখ আৰু 5 তাৰিখে, চ' কালিতো 5 তাৰিখ, কালিও চাগে বৰষুণ হ'ব আৰু, টেনশ্যন নাই, মইতো নাযাওঁ ধৰক, যাব নাপামে বোলে যাব, বৰষুণ দিলেও কথা নাই, কম্বলে শুই থাকিম একদম ৰাতিপুৱা 10টা 11টালৈকে, টেনশ্যন নাই মগ্ৰা, বতৰটো মানে একদম কম্বলৰ তলত শুই সোমাই থকা বতৰ, আৰু একদম মজাকৈ একদম মানে মাংস খোৱা বতৰ, মাংস প্লাছ কফি আৰু পকোৰা এইবিলাক খোৱা বতৰ, আজি কিবা এটা খাব লাগিব আৰু, মানে যাওঁতে লৈ যাম, গাহৰি লৈ যাব লাগিব, আজি মজা লাগিব, আজি ঠাণ্ডা বতৰ না, গাহৰি একদম ধুনীয়াকৈ ড্ৰাই ড্ৰাই ফ্ৰাই কৰি ল'ব লাগিব আৰু খাব লাগিব একদম মজা। এয়া আহি পালোঁ আজাৰা পুলিচ ষ্টেচন, আমি গৈ আছোঁ আজাৰা মেডিকেল, চ' তাতে গৈ কিনে ড্ৰেছিংটো কৰিম আৰু, মানে ড্ৰেছিং কৰিলে ইমান কষ্ট পাওঁ, মানে ইমান জোৰে দিয়ে, কি ক'ম আৰু, মানে বহুত জোৰে দিয়ক দিয়ক, তামান দুখ পাওঁ, আপোনালোকে দেখা পাব দিয়কচোন ভিডিঅ'ত মোৰ এক্সপ্ৰেশ্যনটো কেনেকুৱা টাইপত হয়, মানে ড্ৰেছিং কৰাৰ টাইমত মানে ইমান জোৰে দিয়ে, মই মানে কৈ থাকোঁ মৰম কৰি দিয়ক, মানে যোনজন নাৰ্ছ বাইদেউ কৰি দিয়ে, এনেকুৱা হোৱাৰ কাৰণে মানে জিমতো অহা নাই, আজি 21 দিন হ'ল জিম মিছ, মানে চবফালে মিছ দিয়ক আৰু, মানে কি ক'ম, মানে বেলেগ জেগাত কাটিলে প্ৰব্লেম নাই, হাত কাটিলে কিবা ক'ৰবাত কিবা দুখ পালে কথা নাই, যাব পাৰি, কিন্তু ভৰিখনে মেইন ন, ভৰিখন কাটিলে চ' যাবই নোৱাৰি আৰু, এতিয়া ক'তো চব মিছ হৈ আছে একদম, বেয়া লাগিছে, ধৰক উপায় নাই, মানে পাৰিলেতো যাওঁৱে, নোৱাৰাৰ কাৰণে ধৰক যাব পৰা নাই, মানে জিম যাবৰ কাৰণে 2 মান্থ হৈছিলেহে, কিন্তু 1 মান্থ গেপ পৰিয়ে গ'ল, একো নাই, ভাল হোৱাৰ পিছত যাম মজা কৰি।
So আমি এতিয়া আহি পালো আজনা মেডিকেল এতিয়া ভিতৰ লৈকে যাও তাৰ পিছত গৈ গৈ ডিসিনটো কৰো আপোনাক তাৰ লগ পাইছো আহি পালো আজনা মেডিকেল মানে ভয় লাগি আছে কিবা হয় ভিতৰ লৈকে যাও গৈ গৈ ডিসিনটো কৰি লও দেখিছেনে এই বস্তুটো উলটি আহিছিলে ইয়াতে আইতাই কৰি দিছে সো আইতা আপোনাৰ নামটো সো আইতাৰ কাৰণে মানে ভাল হৈছে আৰু আইতা সদায় ডিচিন কৰি দিছে মানে কি কম আৰু আইতাই ভগৱান আৰু বলে একদম মজাকৈ ডিচিন কৰি দিলে আইতাটো আপোনালোকে দেখাবলৈ ভিডিঅ'ত মানে আইতাটো দাম মৰম কৰি ৰ'ব কিন্তু ভাল হৈছে বোলে আইতাটো চাই কেনে ক'লে যে ভাল হৈছে বেছি টেনশ্যন নাই সো মানে তেতিয়া বৰপেটাত এই উৰুকাৰ দিনা মানে মানে ৰাস্তাদি ফুৰিব যাব ওলাইছিলোঁ আমাৰ ৰাস্তাত মানে গেট আছে মানে টিঙৰ গেট আছিলে সো স্কুটিখন থাকি আমাৰ গেটখন বন্ধ কৰিব ওলাওঁতে কি হ'ল ভৰিখন টিংপাতৰ তলত সোমাই গ'ল সোমাই যাওঁতে মই মানে ভৰিখন মানে কি আৰু ভাবিছোঁ এনেই জাষ্ট লাগিছে টানি দিছোঁ ভৰিখন টানি দিওঁতে সেই টিংপাতখন এনেকৈ সোমাই মানে ভৰিত পূৰা মানে এই গঁৰাৰ ওপৰত যে মোৰ মাংসখিনি থাকে সেইখিনি গোটেই উলি উলটি আহিছিলে মানে সেইকাৰণেতো দেখি কিনে কি ক'ম আৰু মই মানে দেখি ভয় খাই গৈছোঁ মানে কি কৰোঁ কি নকৰোঁ পিছত লগে লগে মানে ফাৰ্মাচিত গ'লোঁ ফাৰ্মাচিত যোৱাৰ পিছত মানে ফাৰ্মাচিষ্টটো ক'লে যে চিলাই ল'ব লাগিব মই ক'লোঁ মানে ভয় লাগিছে মই কৈছোঁ যে চিলাই নকৰিলে কিবা বেলেগ অপশ্যন আছে নেকি সি কৈছে বান্ধি থৈ ল'ব লাগিব এতিয়া বান্ধি থৈ দিছে আৰু কৈছে যে শুকাই যাব মই আৰু কি নৰ্মেল আমি ধৰক পেচেণ্ট ভয় কৰিমেই আৰু তাৰ ভয় লাগিছিল আৰু মানে চিলাব বুলি পিছত নিচিলাৰ কাৰণে এতিয়া মানে বিপদে হ'ল মানে প্ৰব্লেম এই 25 দিন হ'ল মানে বিচনাতে আৰু মানে 25ৰ পৰা 21 দিন হ'ল আৰু শুকাই অহা নাছিলে এতিয়া ধৰক ইয়াতে ড্ৰেছিং কৰি আছোঁ ডেইলি 3 দিন মূৰে মূৰে এতিয়া অলপ অলপ শুকাইছে মানে জাষ্ট মানে অলপ অলপ শুকাইছে আৰু মানে এংকল লাইনখিনি লৰি থাকে মানে অলপ শুকাই আৰু লৰচৰ হয় আৰু মেলি যায় আৰু শুকাই সেনেকুৱা টাইপ হৈ আছে মানে চ' কৈছে যে যদি মানে জইন নহয় বা ভাল নহয় মানে কিবা অপাৰেশ্যন কৰি কিনে আৰু চিলাব নেকি এনেকুৱা কিবা এটা অপশ্যন দিছে আৰু ডক্টৰে চ' চাই লওঁ এই 5 দিন ঔষধ দিছে ঔষধটো খাওঁ ভাল হ'লেতো ভালেই আৰু ভাল নহ'লে আৰু মানে উল্টা পুল্টা হ'ব আৰু মাত্ৰ 3টা চিলাইৰ ভয়ত আজি এই প্ৰব্লেম 21 দিন কি ক'ম তামাম মানে তামাম প্ৰব্লেম তো এই আজৰা সভাঘৰত আহিছে মানে মেলা ৰাইনো ট্ৰেড এক্সপো মানে এক্সপো আহিছে আৰু এক্সপোটোৰ নাম হ'ল ৰাইনো ট্ৰেড এক্সপো সকলোকে আহিব যোনে যোনে আছে ইয়াতে ওচৰতে মজাকৈ আহিব মেলা চাব কিন্তু ঠাণ্ডা বন্ধ দিয়ক আহিব নালাগে আজি একদম কম্বলত লুৰকি দেখক মাংস খাওক মজাকৈ একদম এনজয় এনজয় এইখনে আছিল মেক্স জিম তামাম মিছ কৰি আছোঁ মানে কিমান দিন হ'ল হাই নাই জিমত মানে দুখ দুখ তামাম দুখ ৱেডাৰত লং ৰাইড কৰি যি ভাল লাগিব মানে বাইকেদি নহয় দিয়ক গাড়ীত মানে ফ'ৰ হুইলাৰত ধুনীয়াকৈ একদম মানে মানে কি ক'ম একদম ৰোমেণ্টিক গান এটা বজাই দিয়ক মানে ফিল লৈ লৈ গাড়ী চলাই চলাই যাই থাকক আৰু মানে মজা লাগিব একদম ৱেডাৰে ভাল লাগে মানে এনেকুৱা ৱেডাৰত গাড়ী চলাই কিবা এটা ভাল লাগে আৰু গৈ আছোঁ ৰাণী গেট ৰাণী গেটত যাওঁ ধুনীয়াকৈ মাংস লৈ লওঁ মানে আমাৰ ঘৰত মাংস নিলে মানে দুবিধ নিব লাগিব মানে গাহৰি অকল পাপা আৰু মই খাওঁ মানে ভাইটি আৰু মা নাখায় চ' সিহঁত দুটাৰ কাৰণে আৰু ব্ৰইলাৰ নিব লাগিব চ' মানে ভালে হয় আমি গাহৰিও পাম ব্ৰইলাৰো পাম দুবিধ পাই যাম মজা আজি আছে 11:47 আৰু মানে এনেকুৱা লাগি আছে যেন কিবা গধূলিহে হৈছে মানে একদম মানে ৰ'দ নাই মানে ৰ'দ মানে ৰ'দৰ আৰ্টো নাই ট'টেলি মানে কুঁৱলীহে ওলাইছে চোন কুঁৱলি পৰিছে আৰু বৰষুণটো পৰিয়ে আছে কালিও যদি এনেকৈ ৱেডাৰ থাকে কি ক'ম আৰু গোটেৰে যে দুখ লাগিব এনেকুৱাই ৱেডাৰ হ'ব লাগে মইতো নাযাওঁৱেই ধৰক ভাল লাগিব আৰু অঁ এয়া আমি আহি পালোঁ ডেকেথলন ডেকেথলন আহিব লাগিব ৰ'ব এদিন মানে ডেকেথলন বহুত দিন অহা নাই এদিন আহিব লাগিব আকৌ দেখিছেনে কিমান কুঁৱলি পৰিছে একোৱেই দেখা নাযায় আকৌ দিন চাওকচোন পুৰা একদম বগা বগা হৈ গৈছে কুঁৱলি পৰি কিনে মানে এইফালে অলপ পাহাৰ চাইড পৰে ন মানে কুঁৱলিটো বেছি চাওক না পুৰা বগা হৈ আছে একদম অ
ৰাণীগেট টু আহি পালোঁ, মানে বৰষুণ দি আছে, নামি যাব ভয় লাগিছে, মানে তামাম ঠাণ্ডা না জিকিলে আৰু মানে জ্বৰ চৰে হয় নেকি, জ্বৰ হ'লে আৰু বিপদ। এইবিলাক একদম মজাকৈ জিকি জিকি মানে বৰষুণ মানে কি ক'ম। চ' গাড়ী আনিছোঁ, টেনশ্যনে কিন্তু ভিজিছোঁ আৰু অলপমান। চ' এতিয়া আমি ঘৰলৈ যাওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। মানে বৰষুণ বহুত বৰষুণ দিছে, বহুত জোৰে দিছেচোন, আহোঁতে নাছিলে কিন্তু এতিয়া হঠাৎ মানে ভালে হ'ল, বৰষুণ আহে মানে গাড়ীখন অলপ ধুই ধোৱা গ'ল, মানে ধুবাটো সময় নাপাওঁৱেই, মানে সময় পালেও মানে ধৰক ইচ্ছা নাযায় ধুবৰ কাৰণে, মানে ধোৱা গ'ল, ভালেই হ'ল। এয়া চাওক বৰষুণ, তামাম বৰষুণ, আৰু কুঁৱলী দেখিছেনে নাই, পূৰা একদম মানে বগা হৈ গৈছে, একো দেখাই নাপায়, লাইট জ্বলাব লাগিব, ৰ'ব লাইট জ্বলাই কিনে যাব লাগিব। এয়া আহি আহি পাই গ'লোঁ মই পঢ়া স্কুলখন, ছেণ্ট ক্লেয়াৰ বৰ্জাৰ হাই স্কুল, মানে মনত পৰে ইয়াতে পঢ়িছিলোঁ 10 বছৰ। চাওক চাওক স্কুলখন, মিছ কৰোঁ কিন্তু আৰু কি কৰিম আৰু। আহি পালোঁ ভি আই পিৰ চক, বহুত দিন মূৰত মানে আজি ভি আই পিত আহিলোঁ, আৰু চিধাই গ'লেতো এয়াৰপৰ্ট পায়, আপোনালোকে জানেই এয়াৰপৰ্ট গৈ থকা দেখাই পায় প্ৰায় ভিডিঅ'বিলাকত, মানে ডিম্পুদা আহিলে থ'ব যোৱা যায়। চ' আমিতো যাব লাগিব ৰাইট ছাইডে গ'লে পাম আমাৰ ঘৰটো। মানে মোৰ অভ্যাসটো আমাৰ বেয়া হৈ গ'ল, আগতে মানে ধৰক ৰাতিপুৱা 6টাত বা উঠি 5টাত উঠি জিমত যোৱা আছিলোঁ, এতিয়া মানে ভৰিখন কাটাই ৰাতিপুৱা 9টাত বিচনাৰ পৰা উঠোঁ, কেতিয়াবা 9:30 বাজি যায়, মানে 8টাৰ আগত মানে বিচনাৰ পৰা উঠা নিয়মেই নোহোৱা হৈছে আজিকালি। টোপনি নাহিলে মানে বিচনাখনতে আৰু মানে বাগাৰি বাগাৰি মানে মোবাইলটো চাই থকা যাব, সেনেকুৱা হৈ গৈছে মানে এতিয়া বৰ্তমান। চ' মানে বেয়া লাগে আৰু, মানে নিজৰ অভ্যাসবিলাক চব মানে উল্টা পুল্টা হৈ গ'ল এই 21 দিনত, চব বৰবাদ মানে আৰু। আৰু মানে সেই ভাল হোৱাৰ পিছত আৰু আগৰ নিচিনা চেষ্টা কৰিব লাগিব আৰু, মানে নৰ্মেল লাইফ, এতিয়াতো চব ঘৰতে আৰু মানে। চ' ভাল লাগিব আৰু, যদি কালী পূজা হয় আৰু বৰষুণ যদি কমে যাম আৰু চাবৰ কাৰণে, আপোনালোককো দেখাম বঢ়িয়াকৈ ব্লগ, আৰু যদি বৰষুণ দিয়াতো দিয়ে আৰু ভালেই হ'ব, বৰষুণ দিলে অকলে অকলে কিনো পূজা চাম আৰু, বৰষুণ দিয়াই ভাল, বাগানী থাকিম কম্বলৰ তলত মজা কৰি। আহি পালোঁ ঘৰ, গাড়ী কৰিলোঁ পাৰ্কিং, এতিয়া ওপৰলৈকে যাওঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাব। চ' মজাকৈ ভিডিঅ'টো চাব, মানে বহুদিন মূৰত ভিডিঅ' দিলেতো মানে অলপ ছাপৰ্ট কৰিব আৰু। আৰু কালি সৰস্বতী পূজা হ'লেতো ভালেই হয়, মানে সকলোৱে ফুৰিব পাৰিব, আৰু যদি এনেকৈ থাকে আৰু দুখ আৰু। চ' আপোনালোকে সকলোকে বাই বাই, আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে। চ' যদি ভিডিঅ' চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। চ' আজিলৈ ইমানে, টিল দেন টাটা, বাই বাই।